আমার এবারও চাবলৈ মন নাযায়নে? মই কেনেকৈ জীয়াই আছো, কেনেকৈ নমৰাকৈ প্ৰতিটো মুহূৰ্ত মৰি মৰি মই জীয়াই আছো। আজি তোমাৰ মতে নহ'ব, আজি মোৰ মতে হ'ব। তুমি মোক ভাল পোৱা নে পাপা? তোমাক ভাল নাপালে মই কাক ভাল পাম? প্লিজ দাদা, তেওঁ আহিলে ক'ব, মই কেইদিনমানৰ বাবে ক'ৰবালৈ গৈছোঁ। ঠিক আছে, মই বুজি পাইছোঁ। মোৰ মেমৰ লগত বহুত কথা আছে, তেওঁক মই আজি সুধিম তেওঁ মোক আচলতে কিমান ভাল পায়। আজি আকৌ তোমাক কিমান ভাল পায় জানিব লগা হ'ল কিয়? তেওঁক বোৰ নকৰিবা, চাবা কেতিয়াবা তোমাক একেবাৰে বেয়া পোৱা হৈ যাব। যোৱা বাৰু, কিন্তু সোনকালে আহিবা। তুমি নোযোৱা। তোমালোকক হয়তো অকণমান বেয়া পাইছে, নহলে কিয় নকব? কিয় বেয়া পাইছে সেইটোৱে গম পোৱা নাই। মই গম পাইছো আমাক কিয় বেয়া পাইছে। পাপা, পাপা নন্দিতা মেম নাই। নাই? কৰবালৈ ওলাই যাব পাৰে, তুমি আহিবা বুলিতো আৰু ৰৈ থাকিব নোৱাৰে। বোলা যাওঁগৈ। নহয়, মেমে ক'ৰবাত বেলেগত ঘৰ লৈছে। বেলেগ ঘৰ? তোমাক কোনে ক'লে? মালিক বৰ্তাই, তেওঁলোকে হয়তো নাজানে যে মেমে ক'ত বেলেগ ঘৰ লৈছে। হ'ব দিয়া, বেলেগ ঘৰ লৈছে যেতিয়া আমিতো চিনি নাপাওঁ ক'ত ঘৰ লৈছে, গতিকে চিন্তা কৰি একো লাভ নাই। বোলা আমি যাওঁগৈ। নহয় পাপা, মই নন্দিতা মেমক লগ ধৰিবই লাগিব। প্লিজ তুমি এবাৰ মালিক বৰ্তাক সোধা না মেমে ক'ত বেলেগ ঘৰ লৈছে, তেওঁলোকে হয়তো মোক নক'বও পাৰে। প্লিজ পাপা, প্লিজ বোলা না। কিন্তু পূজা, প্লিজ বোলা, বোলা না। আহাচোন পাপা, আহাচোন। আপোনালোকৰ পৰা তেখেতে আঁতৰি থাকিব বিচাৰিছে নেকি? তেখেত যে ঘৰ এৰি গৈছে সেই কথাটো আপোনালোকক ক'বলৈ হাক দিছিলে, মইহে কৈ দিলো। পূজা, শুনিলা নহয়, নন্দিতা মেমে আমাৰ পৰা আঁতৰি থাকিব বিচাৰিছে, গতিকে তেওঁক আমনি কৰি থকাটো ভাল কথা নহয়। আৰু শুনা, তুমি তেওঁক স্কুলতো আমনি নকৰিবা। কিন্তু মোক কিয় বেয়া পাইছে মইতো জানিব লাগিব। মই যদি কিবা ভুল কৰিছো তেন্তে মই ক্ষমা খুজিম। আৰু নন্দিতা মেমে মোক ইমান ভাল পায়, নিশ্চয় মই তেওঁৰ ওচৰত কিবা বেয়া পোৱা কাম কৰিছো, সেইবাবে মই মেমক চৰি ক'বই লাগিব। মই নন্দিতা মেমক লগ ধৰিবই লাগিব পাপা। পূজা, তুমি নুবুজা কিয়? নন্দিতা মেমে আমাক লগ ধৰিব বিচৰা নাই, তাৰ পিছতো তুমি ইমান জেদ ধৰি আছা কিয়? বোলা যাওঁগৈ। নাই নাই, মই নাযাওঁ। মই নন্দিতা মেমৰ বাবে ইয়াতে বহি থাকিম। পূজা, বোলা শুন, যাওঁ। মই নাযাওঁ বুলি কৈছো নহয়, মই নাযাওঁ। দেখিছেনে এই কাণ্ড, এনেকে বহি থাকি জানো কিবা লাভ আছে? এৰা মাজনী, যোৱা গৈ যোৱা, তেখেত যদি আহে মই বাৰু ক'ম তুমি তেখেতক বিচাৰি আহিছিলা। নাই, মই নাযাওঁ। মই গম পাইছো নহয় মেমে মোৰ বাবে ঘৰ সলনি কৰিছে। পূজা, মোৰ কথাটো শুনাচোন, মই কালি নন্দিতা মেমক কেইবাবাৰো ফোন কৰিছো কিন্তু তেওঁ মোৰ ফোনটো নধৰে। মই নাযাওঁ, নাযাওঁ মানে মই নাযাওঁ। পূজা, বোলা বুলি কৈছো নহয়, মোৰ খং তুলি নল'বা। ৰিলেক্স বৰুৱা, ৰিলেক্স। চাওকচোন, কিনি দিব পৰা বস্তু এটা হোৱা হ'লে মই তাইক কিনি দিলোহেঁতেন, কিন্তু যিগৰাকী মানুহে আমাৰ পৰা আঁতৰি থাকিব বিচাৰিছে তেওঁক মই ঘূৰাই আনো কেনেকৈ? পূজা, যোৱা গৈ যোৱা, তেখেতে তোমালোকৰ পৰা আঁতৰি থাকিব বিচাৰিছে, গতিকে ৰৈ থাকি কি লাভ? তেখেততো ঘূৰি আকৌ ইয়ালৈ নাহে। আহিব, মই কৈছো মেম আহিব, ইয়ালৈ ঘূৰি আহিব, মেম আহিবই লাগিব। পূজা, তুমি এতিয়া সৰু ছোৱালী হৈ থকা নাই নহয়, তোমাৰ লগত এনেকে লাগি থাকিবলৈ মোৰ হাতত এতিয়া সময় নাই, বোলা আহা। পূজা, মেম, পাপা, মই তোমাক কৈছিলো নহয় মেম আকৌ আহিব বুলি। মেম, আপুনি মোক বেয়া পাই আছে ন? তোমাক মই আকৌ কিয় বেয়া পাম পূজা? মই গম পাইছো আপুনি মোক কিয় বেয়া পাই আছে।
ম্যাম মোর মোটু বেয়া লাগিছে ম্যাম পূজা পূজা কি হইছে তোমার বহাসুন দাদা অকনমান পানি আনক পূজা আর আপনি যা আই পানি অলপ লৈ আহা পূজা বলা তোমাক ডাক্তারৰ ওচৰলৈ লৈ যাও ৰুবা পাপা মই ইতিয়াই ডাক্তারৰ ওচৰলৈ যাব নোৱাৰো এক মিনিট পানি মই আনি আছো পূজা পূজা কি হইছে তোমার পূজা পূজা কাজিয়া পূজা হঠাতে অসুস্থ হয়ে গেছে পূজা কোন পূজা এই অনিরুদ্ধ বরুয়ার সোয়ালি এতিয়া অনিরুদ্ধ আর নন্দিতাই পূজাক ধরি আছে এ তোমাক কই একো লাভ নাই মই নিজে আনা ভাল ওয়াই উলাই যোৱা মানুহবোৰ যে আকৌ আহি গুট খাইছেহি কথাটো কি ভাড়া ঘৰখনত যে কি হবলৈ ধৰিছে নহয় বুজি নাপাওঁ মানে মই ভাল পাইছানে পূজা চিন্তা কৰিব নালাগে ভাল পাই যাম তাইৰ যদি গাটো বেয়া আছিল তাইক আনিবই নালাগিছিল মই তাইক অনা নাই নহয় তাইহে জোৰ কৰি আহিছে আৰু আহোঁতেতো তাইৰ গাটো ভালেই আছিল অ এই পানী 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 বৰ্তা এই পানী মোক নালাগে পাপা আৰু মেমৰ গাতহে অলপ ছটিয়াই দিওঁ ঠিক আছে হা আবে কিন্তু মোৰ ঘূৰাইছে তোমাৰ পানী ছটিয়াব লাগে পাপা মেমক কিয় ছটিয়াই দিওক অ বৰমাও আহিছে ভালেই হৈছে মানুহ অলপ লাগে বৰ্তা ছটিয়াই দিয়ক আকৌ এতিয়া অলপ ভাল পাইছো কি হৈছে এইবোৰ পূজা তুমি সঁচাকৈ ভাল পাইছানে পাইছো বৰ্তা এই বেগটোৰ পৰা মালাকেইডাল উলিয়াই দিয়কচোন মালা মালা কিয় লাগে মোৰ গা পূৰা ভাল পাবৰ বাবে মেম আপুনি মোক ভাল পাই নহয় পূজা পাপা তুমি মোক ভাল পোৱা নাই যদি পোৱা তেনেহলে মই কোৱাৰ দৰেই কৰা বৰ্তা আপুনি দুয়োজনকে মালা কেইডাল দি দিয়ক মালা ল'ব লাগিব এওঁৰ গা বেয়া গা বেয়া ছোৱালী গা অতি খুবেই বেয়া কিন্তু মালা মালা লাগিব ল'বলৈ সময় নাই এতিয়া তাৰমানে ঘটনা হৈছে কি আপুনি মালা এডাল ল'ব লাগিব আপুনি লওকচোন ল'ব লাগিব এই মালা চাওক এয়া পূজাৰ শেষ ইচ্ছাও হ'ব পাৰে কিনো কয় কালি পাপাই ড্ৰিংকছ কৰোতে চকীতে টোপনি গল তেতিয়া সকলো কথা কৈ দিয়াতহে মই গম পালো আচ্ছা ৰবাচোন তুমিতো কৈছিলাগে আকৌ ঘূৰি আহিলা যে ঘৰৰ চাবিটো মোৰ তাতে ৰৈ গল তাকে দিবলৈ আহিছিলো হ'ব দিয়া ভগৱান ইমান নিষ্ঠুৰ নহয় বৰ ভাল কাম এটা হ'ল কি ভাল কাম হ'ল একো ভাল কাম হোৱা নাই এইখন বিয়া মই স্বীকাৰ নকৰো এনেকে বিয়া হ'ব নোৱাৰে আৰা তুমি হঠাতে জকি উঠিলা যে এনেকৈ বিয়া কিয় হ'ব নোৱাৰে আৰে এওঁ হৈছে শিক্ষক আৰু তেওঁ হৈছে ভাল ব্যৱসায়ী এনেকে বিয়া হ'লে হ'ব নেকি নাই নাই এইখন বিয়া হ'ব নোৱাৰে এই বিয়া নহ'ব কিয় নহ'ব ৱাহ
খাবলৈ একো নাপালোৱে কেনেকৈ বিয়া হ'ব? ঠিক কথা কৈছা। হেৰি খুৱাব লাগিব দেই। খুৱাম খুৱাম, নিশ্চয় খুৱাম। আমি গৈ থাকোঁ নেকি? ব'লক মা, আমাৰ ঘৰলৈ যাওঁ। এতিয়াতো আপুনি আমাৰ ঘৰত থাকিব পাৰিব। পাৰিব পাৰিব, এতিয়া ৰাতি দিন য'তে ঘূৰি ফুৰে আৰু কোনো ক'বলৈ নাই আৰু। যি ইচ্ছা লাগে কৰিব পাৰিব। বজাৰ সোমাৰ। নন্দিতা, আমি গৈ থাকোঁ নেকি? ভালে আহক, ঈশ্বৰে ভালে আহক। হ'ব হ'ব হ'ব, উঠা, ভালকৈ থাকিবা দেই। ব'লা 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 না। থেংক ইউ বৰ্তা, থেংক ইউ বৰমা, মোক যে ইমান সহায় কৰিলে। বাই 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 বাই। বিয়াৰ পিছৰ ফেজটো কি? বিয়াৰ পিছত এটা ফেজ থাকেতো, সেইটো কি? ভিতৰলৈ আহক। ভিতৰলৈ আহক, ভিতৰলৈ আহক। এই মই খাই আছো, 30 টকাত মাছ মাংস ভাত, একদম পেট টাইট হৈ গেছি। অ হয় নেকি? ও তারমানে এইবোৰ মূলে আনিছে। ঐ খবরদার, গ্যারান্টি কে সাথ সানফিস্ট মারি লাইট সাহ করে সম্পূর্ণ, নাইল শ্যাম্পু, রূপা ফ্রন্ট লাইন, আরাম কা মামলা হ্যায়, অব পাইয়ে 25 রুপিস কা টুথব্রাশ মুফ, 65 রুপিস কে এঙ্কর হোয়াইট টুথপেস্ট কে সাথ, নেসলে ম্যাগি, এয়ারটেল পোস্টপেড প্রমিস আর কালাহিত। সি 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 সি, বড় লাজ লগা কথা দে। লাজ মানে? একেবারে লাজ নাই, এনেকৈ নহব, আমি কঠোর পদক্ষেপ লব লাগিব। বিধবা এজনীর কারণে ইমান সুন্দর চরিত্র পুরুষ এজনের চরিত্র স্খলন হয়েছে, বড় দুঃখ লগা কথা দে। নহয় হে, এই মানুহটোৰ কাৰণে মানুহজনী পথভ্ৰষ্ট হৈছে। মানুহজনী ভাল আছিল, কিমান ধুনীয়া। হে নহয় হে, মানুহজনী বেয়া। হেৰি নহয় হে, মানুহটোহে বেয়া। কি হ'ল, থৰ লাগিলে যে? এতিয়াৰ পৰা আৰু আপোনালোকে এওঁক বিধৱা বুলি হাঁহিব নোৱাৰিব। কি তাৰমানে? বৰ দুখ লাগিল। এনেকুৱা কামটো কৰোঁতে অলপ ভাবি চাব লাগিছিল। বহুত ভাবিয়েই সিদ্ধান্তটো ললোঁ। আচলতে আমাৰ বিয়াখন মোৰ ছোৱালীজনীয়ে পাতি দিছে, দুখ নকৰিব। আপোনালোকক লগ পাই বহুত বেয়া লাগিছে। আহোঁ বোলা। জ্বলিলে জুই কি যে মিঠা মিঠা, কেনেকৈ কি যে হৈ গ'ল, দাদা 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 আহিলে। মই আপুনি হ'লে ভাত চাই আছিলোঁ, একো বনোৱাই নাই নহয়। আপুনি আহিলে ভাত বনাম বুলি ভাবি আছিলোঁ, বিৰাট ভোক লাগিছে। ঐ মই খাই আছোঁ, 30 টকাত মাছ মাংস ভাত, একদম পেট টাইট হৈ গেছি। অ হয় নেকি? ও তারমানে এইবোৰ মূলে আনিছে। ঐ খবরদার, এতে হাত নেটবি, মই হোটেলৰ পৰা আনিছো মই ৰাতি খাবৰ কাৰণে। তেনেহলে মই কি খাম, বিৰাট ভোক লাগিছে। তোৰ ভোক লাগিছে তো হে চিন্তা কৰবি, মই তো ঠিকা লৈ থকা নাই নহয়। এই দীপক নে কি হাদালে তোক মোক ডিঙি তালে থৈ গেলা? কালিলৈকে মই পইচা খৰচ কৰি আছিলোঁ, তেতিয়ালৈকে সব ঠিকে আছিল, আজি পইচা শেষ হোৱাত মোৰ এনেকুৱা অৱস্থা হ'ল। ঐ ইমান দিন যি মই তোক আশ্রয় দি রাখছো, সেইটোৱে বহুত দয়া করছো, আর মই নরো দে। ও পুলিশ ককাই দিও, কিবা এটা খাবলৈ দিয়ক না, বিৰাট ভোক লাগিছে, মোৰ পইচা আহিলে মই দি দিম। দে তেৰি, মই তোক আটাইটা কথাকে কিমান কবা লাগে আই, কালিয়ে মই তোক কৈছো যে মহানগরীর হাতি পোয়া আর মানুহ পোয়া একে কথা, তই বেলেগ ব্যবস্থা কর। আজি ৰাতি মই তোক থাকিব দিছো, কালি কিন্তু তই বেলেগ ব্যবস্থা কৰিব লাগিব। কিবা আনিছো খাব লাগিব,
মই দিব নোৱাৰিম, মই তোক মাক কৈছো। ঠিক নাই আৰু, নিফেলা ক'ৰবাত বস্তুখিনি লুকাই থৈ যাবলৈ চাওক ছাত্ৰী। মই কৈছিলো নহয়, বিয়াৰ যেতিয়া যুগ পৰিব নহয় তেতিয়া কোনেও ৰুধিব নোৱাৰে। মৰাৰ সময়তো মানুহৰ বিয়া হয়। মই তাৰমানে মৰালৈকে ৰৈ থাকিব লাগিব বিয়াৰ কাৰণে? কি কৈ আছে আপুনি? ছোৱালীজনীহে বাধা দি আছিলে। ছোৱালীজনীৰ পৰাই যেতিয়া গ্ৰীণ ছিগনেল পাই গল আৰু তাৰপিছত কোনে পায় আৰু। আপুনিহে কয় দুদিনতে বিয়া নহয় বুলি, দেখিলে এতিয়া এক মিনিটতে বিয়া হৈ গুচি গ'ল। বিয়া? কি বিয়া? এই বিয়া শব্দটো তোমালোকে ভাবিবলৈ বাদ দিয়া দেই, এনেই মিছামিচি কল্পনা কৰি একো লাভ নাই। ঐ, তোৰ বিয়াৰ কথা কোৱা নাই, নন্দিতা মাষ্টৰনী বিয়া হৈ গ'ল আমাৰ চোতালতে, দুই মিনিটতে, এক মিনিটতে। বুজিছেনে, মালা পিন্ধালে মই উৰুলি দিলোঁ আৰু হৈয়ে গ'ল। মই কৈছিলোঁ নহয়, বিয়াৰ যেতিয়া যুগ পৰিব নহয় তেতিয়া কোনেও ৰুধিব নোৱাৰে। মৰাৰ সময়তো মানুহৰ বিয়া হয়। মই তাৰমানে মৰালৈকে ৰৈ থাকিব লাগিব বিয়াৰ কাৰণে? হেতেৰিকা, কথাটোহে কৈছে। আৰু আবুছা, ইয়াক যে মই গাঁৱলৈ যাব দিছোঁ, ইয়াক কৈছোঁ যে গাঁৱত গৈ পেলাই ছোৱালী চাবি, গাঁৱত গৈতো আৰু খেতি বাতি কৰিব নালাগে, ছোৱালী চাইহে সময় কটাওক, সিও বেয়া নাপাব নে কি কোৱা? তই সৌটোকে কৰ, তই মানুহবিলাকৰ ঘৰলৈ যা, মানে যাৰ যাৰ ঘৰত ছোৱালী আছে সিহঁতৰ ঘৰলৈ যা, বংশৰ মানুহৰ ঘৰলৈ নাযাবি দেই, মানে ছোৱালী থাকিলেও বিয়া পাতিব নোৱাৰি নহয়, তই বাহিৰে বাহিৰে মাত এটা দিবি বাৰু দেই। বাহ বাহ ৰে বাহ, কি দুনিয়া! আগতে গাঁৱলৈ গ'লে তোমালোকে কৈছিলা ইটো নকৰিবি সিটো নকৰিবি, ইফালে নাযাবি সিফালে নাযাবি, আমুকৰ ঘৰৰ ছোৱালীজনী নাচাবি, আমুকৰ স্কুলৰ ছোৱালীখিনি নাচাবি, কিন্তু এতিয়া বাহ, মই এতিয়া ভেলুলেছ হৈ গ'লো, তো একদম ফ্ৰী ইণ্ডিয়া লিমিটেড কৰি দিলা, নালাগেও মোক ইমান আজাদী নালাগে, দুদিন থাকিম, গাঁৱলৈ যাম, ককাৰ খবৰ ল'ম, গুচি আহিম। আৰু এটা কথা, তোমালোকে মোক এই ছোৱালীৰ কথা একেবাৰে নক'বা। এৰা পাই, বিয়াৰ কথাটো কোনো পাত্তাই নিদিয়া হ'ল। আজি বুইছে লগৰ এজনীলৈ ফোন কৰিছিলোঁ, তাই যিহে ক'লে কৈছোঁ নহয়, খঙতে ফোনডাল থৈ দিলোঁ। হেৰা, তুমিয়ে দেখোন যোগৰ কথা ক'লা, যোগ যেতিয়া পৰিব তেতিয়া নিজে নিজে বিয়া হ'ব, ব'লা যোগ একাপ দিবা, চাহ একাপ দিবা। সর্বজন আমাৰ বচন, ভাড়া ঘৰৰ কিছু কথা শুনা বিবৰণ, আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া, গুড নাইট এডভান্স এক্টিভ প্লাস, হরলিক, নিহার জেসমিন, হিমালয়ান নিম ফেস ওয়াশ, পার্লে হাইড এন্ড সি, মহিন্দ্রা ব্লেজো BS4, ফিউয়েল স্মার্ট CRDE কা ফায়দা গ্যারান্টি কে সাথ, সানফিস্ট মারি লাইট, সাহ করে সম্পূর্ণ, নাইল শ্যাম্পু, রূপা ফ্রন্ট লাইন, ইয়ে আরাম কা মামলা হ্যায়, অব পাইয়ে 25 রুপিস কা টুথব্রাশ মুফত, 65 रुपीस के एंकर व्हाइट टूथपेस्ट के साथ, नेस्ले मैगी, एयरटेल पोस्टपेड प्रॉमिस, आरु काला हीट।